মৰিগাঁও ভুৰবন্ধা কাহিবাৰীত 22 বছৰীয়া এজন যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তেজনাৰ সৃষ্টি হয়। জানুৱাৰীত একে গাঁৱৰে ৰূপেশ্বৰ কুচ নামৰ এজন লোকে বিৰাজ মেধি নামৰ যুৱকজনক লুৰ জবকাৰে মূৰত আঘাত কৰে। মূৰত আঘাতপ্ৰাপ্ত হোৱাত লগে লগে বিৰাজক গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰে। কিছু সুস্থ হৈ ঘৰলৈ অনাৰ পিছত পুনৰ অসুস্থ হোৱাত গুৱাহাটীৰ আন এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা কৰিছিল যদিও বৃহস্পতিবাৰে মৃত্যু হয় বিৰাজৰ। ইয়াৰ পাছত বিৰাজৰ মৃতদেহ ঘৰলৈ অনাৰ লগে লগে এক উত্তেজনাময় পৰিৱেশে বিৰাজ কৰে। মৰিগাঁও সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰদীপ কুমাৰ বৰাই বিৰাজৰ আত্মীয়ক অভিযোগৰ বিষয়ে জানিবলৈ যাওঁতে বেয়া ব্যৱহাৰ কৰাৰো অভিযোগ উঠে, যাৰ বাবে আৰক্ষীৰ লগত বাকবিতণ্ডাৰ সৃষ্টি হয়। আনহাতে অতিৰিক্ত আৰক্ষী সুভাষিক বৰুৱাই বিষয়াজনৰ ওপৰত ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিয়াৰ পাছতে পৰিস্থিতি কিছু হাম কাটে যদিও বৰ্তমানেও অঞ্চলটোত উত্তেজনাই বিৰাজ কৰি আছে। ইতিমধ্যে অভিযুক্ত ৰূপেশ্বৰ কুচক আৰক্ষীয়ে আটক কৰি জেললৈ প্ৰেৰণ কৰিছে। মৰিগাঁৱৰ পৰা কল্পজ্যোতি ডেকা, ৰিচ টাইম।